Hello and good morning everyone. Welcome to Scordemy IAS. So प्रत्येक दिन निचिना आजो आमी किछुमान इम्पोर्टेन्ट कारेन्ट अफेयर्सर टपिक डिस्कस কৰিবলৈ आइছো। सो प्रत्येक दिन आमी 4টা इम्पोर्टेन्ट कारेन्ट अफेयर्स टपिक डिस्कस करू जिखिनि आमार अपकमिंग APSC प्रिलिम्स पर्सपेक्टिव तो बहुत इम्पोर्टेन्ट आरो ताते आमी मेन्स पर्सपेक्टिव बस्तुबिलाको डिस्कस কৰি আছো। सो बर्तमान जिखिनि कारेन्ट अफेयर्स গৈছে এইখিনি ओवरऑल आमी অলপ প্ৰিলিমছৰ ওপৰত ফোকাস কৰি কিনে সেই কারেন্ট अफेयर्सখিনি ডিসকাস কৰি আছো। सो আজিৰ টপিকত আমি ডিসকাস কৰিম স্টেটউড ডে। আমি জানো নৰ্থ ইষ্টৰ তিনিখন स्टेट আছে যেনেকা মণিপুৰ মেঘালয় আৰু ত্ৰিপুৰাৰ আজি ফুল স্টেটউড পাইছিল। আজি 21 জানুৱাৰী মানে যোৱাকালি ফুল স্টেটউড ডে আছিল। সো এই ফুল স্টেটউড ডেৰ ওপৰত আজিৰ আমাৰ এই ফাৰ্ষ্ট টপিকটো আমি ডিসকাস কৰিম। তাৰ পিছত আমি ডিসকাস কৰিম ইণ্ডিয়ান কনস্টিটিউশনৰ আৰ্টিকেল 15 ক্লজ 5 টো ডিসকাস কৰিম, যেটো এটা ফান্ডামেন্টাল ৰাইট হয়। তাৰ ওপৰতো নিউজ আছে, সেই বস্তুটো ইম্পৰ্টেন্ট বস্তু ডিসকাস কৰিম, যেটো প্ৰিলিমছ পার্সপেক্টিভ আৰু মেইনছ পার্সপেক্টিভতো ইম্পৰ্টেন্ট হয়। তাৰপিছত জুডিশিয়েল ৰিমুভেল যদি চাওঁ আমি লাষ্ট ইয়াৰৰ পৰা বৰ্তমানলৈকে 2026 বিগিনিং লৈকে এই জুডিশিয়েল ৰিমুভেল যেটো কারেন্ট বস্তুটো আছে, কারেন্ট এফেয়ার্সৰ বস্তুটো আছে, এটো প্ৰত্যেক দিনাই নিউজত আছে। আৰু এইবাৰ যদি UPSC বা APSC জুডিশিয়েল ৰিমুভেলৰ ওপৰত কুৱেশ্যন এটা আহাটো পুৰা খাটাং আহিবই পাৰে, একদম মানে কমন, বহুত বেছি কমন পৰিব জুডিশিয়েল ৰিমুভেলৰ ওপৰত কুৱেশ্যন এটা আহিব। তাৰ পিছত চাম আমি ইন্দিৰা গান্ধী প্ৰাইজ ফৰ পিচ। সো ইন্দিৰা গান্ধী পিচ প্ৰাইজ আৰু গান্ধী পিচ প্ৰাইজ দুটা আছে। তাৰ ওপৰত লাষ্ট ইয়াৰ এবাৰ কুৱেশ্যন সুধিছিল, UPSC এটা কুৱেশ্যন সুধিছিল গান্ধী পিচ প্ৰাইজ। সো আমি আজি ডিসকাস কৰিম ইন্দিৰা গান্ধী পিচ প্ৰাইজৰ ওপৰতো ডিসকাস কৰিম। সো প্ৰত্যেক ফাৰ্ষ্ট টপিকটো স্টার্ট কৰো আমি স্টেটহুড ডে যদি দেখা পাও মণিপুৰ, তিনটা স্টেট মনত ৰাখিবা, মণিপুৰ তাৰপিছত কি মেঘালয় এণ্ড ত্ৰিপুৰা, এই তিনিখন স্টেটৰ আজি কি হয় স্টেটহুড ডে হয়। সো যেটো আমাৰ এক্সাম পার্সপেক্টিভত বহুত ইম্পৰ্টেন্ট, আমাৰ GS পেপাৰ 5ৰ কাৰণে ইম্পৰ্টেন্ট। এইখন আমাৰ নৰ্থ ইষ্ট হয়, 7 সিস্টাৰ 1 স্মল ব্ৰাদাৰ কি বুলি কোৱা হয়, অষ্টলক্ষ্মী বুলি কোৱা হয়। তাৰে আমি দেখা পাইছো মেঘালয়, ত্ৰিপুৰা আৰু কি মণিপুৰ। সো মেঘালয় ত্ৰিপুৰা আৰু মণিপুৰৰ আজি কি হয় স্টেটহুড ডে হয়। যোৱাকালি হৈছিল স্টেটহুড ডে। সো তাৰে ওপৰত আজি টপিকটো আমি ডিসকাস কৰি আছো, যেটো আমাৰ সিলেবাসৰ GS পেপাৰ 5 যেটো আসাম পেপার আৰু প্রিলিমস পার্সপেক্টিভ তো বেশি ইম্পর্টেন্ট হয়। সো হোয়াট ইজ দ্য নিউজ এভরি ইয়ার অন জানুয়ারি 21 the northeastern state of Manipur, Meghalaya and Tripura celebrate their statehood day. প্রত্যেক বছৰত 21 জানুৱাৰীত আমি কি সেলিব্রেট কৰো, এই তিনখন স্টেটৰ স্টেটহুড ডে হিচাপে সেলিব্রেট কৰা হয়। জানুৱাৰী 21 2026 the three states celebrated their 54 statehood day. এটো মনত ৰাখিবা, প্ৰিলিমছত স্টেটমেন্ট উঠাব 54 statehood day. So background of statehood আমি চাও, the reorganization of this state was a significant milestone in Indian post-independence history, primarily governed by the North Eastern Area Regulation Act 1971. এই এক্টৰ আন্ডাৰত নৰ্থ ইষ্টাৰ্ণ এৰিয়া ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 আন্ডাৰত কি কৰা হয়। আমি জানো আমাৰ অসম আগত কি আছিল, গোটেই নৰ্থ ইষ্টাৰ্ণ ষ্টেটবিলাক লগ লগাই কেনে এটা ইউনাইটেড অসম আছিল। সেই অসমৰ পৰা বিভিন্ন কেইটামান ষ্টেট ভাগ হৈ যায়। সো যেটো ষ্টেট আমি ফাৰ্ষ্ট দেখা পাইছিলোঁ কি 1962 প্ৰথমটো ষ্টেট ভাগ হৈ যায়, সেইটো আছিল কি নাগালেণ্ড। ফাৰ্ষ্ট নৰ্থ ইষ্টত ফাৰ্ষ্ট স্টেটহুড কোনে পাইছিল, ফাৰ্ষ্ট স্টেটহুড পাইছিল নাগালেণ্ডে। সো মনত ৰাখিবা, ফাৰ্ষ্ট ফুল স্টেটহুড কোনে পাইছিল, নাগালেণ্ডে পাইছিল। তাৰপিছত আমি দেখা পাই আছো মেঘালয়, মণিপুৰ আৰু কি ত্ৰিপুৰায়ে ফুল স্টেটহুড পাইছিল আন্ডাৰ দিছ নৰ্থ ইষ্টাৰ্ণ এৰিয়াজ ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 আন্ডাৰত। সো আজি আমি বেসিক্যালি অলপ মণিপুৰ, মেঘালয় আৰু ত্ৰিপুৰাৰ অলপ বেকগ্ৰাউণ্ডৰ বিষয়ে চাম, সো সিহঁত কেনেকুৱা আছিল, কেনেকুৱা স্টেটহুড পাইছিল। সো আমি চাওঁ কি মণিপুৰ অলসো নন এজ দ্য জুৱেল অফ ইণ্ডিয়া বুলি কোৱা হয়। মণিৰ পৰা এই বস্তুটো আহিছে মণিপুৰ। সো দ্য জুৱেল অফ ইণ্ডিয়া বুলি কোৱা হয়। বিফোৰ ইণ্ডিপেণ্ডেন্স 1947 আগত, ইণ্ডিপেণ্ডেন্সৰ আগত মণিপুৰ কেনেকুৱা আছিল। মণিপুৰ ৱাজ এন ইণ্ডিপেণ্ডেণ্ট কিংডম আণ্ডাৰ দ্য ৰুল অফ মহাৰাজা বদৌচন্দ্ৰ সিং। মনত ৰাখিবা, মণিপুৰ তেতিয়া কি আছিল, এটা ইণ্ডিপেণ্ডেণ্ট ষ্টেট আছিল, কোনো ব্ৰিটিছ ইণ্ডিয়া টেৰিটৰীৰ আণ্ডাৰত নাছিল। ব্ৰিটিছ ইণ্ডিয়া টেৰিটৰীত বা ব্ৰিটিছে সেই ঠাইখিনি কেপচাৰ কৰা নাছিল, তাতে এটা ইণ্ডিপেণ্ডেণ্ট কিংডম আছিল। আৰু তাৰ লাষ্ট ৰজা কোন আছিল, মহাৰাজা বদৌচন্দ্ৰ সিং। সো অন দ্য এভ অফ ইণ্ডিপেণ্ডেন্স, যেতিয়া ইণ্ডিয়া ইণ্ডিপেণ্ডেন্স লাভ কৰে, মহাৰাজা সাইন এ ইনষ্ট্ৰুমেণ্ট অফ এছ'চিয়েশ্যন উইথ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া স্পেচিয়েলি আমি দেখা পাওঁ তাতে কোন আছিল, তাৰ বেকগ্ৰাউণ্ডত আছিল আমাৰ গোপীনাথ বৰদলৈ। আৰু গোপীনাথ বৰদলৈৰ লগত আমি দেখা পাম চৰ্দাৰ বল্লভভাই পেটেলৰ আণ্ডাৰ লিডাৰশ্বিপত মহাৰাজাই কি কৰিছিল, ইনষ্ট্ৰুমেণ্ট অফ এছ'চিয়েশ্যন চাইন কৰিছিল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত। তাৰপিছত মহাৰাজাই হেল্ড ইলেকশ্যন ইন জুন 1948 সেই মহাৰাজাজনে ইলেকশ্যন কণ্ডাক্ট কৰি কেনে তেখেতৰ যেটো ৰাজতন্ত্ৰ আছিল,
মনাৰ্কি আছিল সেই মনাৰ্কিয়েল সিস্টেমটো চেঞ্জ কৰি কেনে তেখেতে কনষ্টিটিউচনেল মনাৰ্কি এষ্টাব্লিছ কৰিছে যিবিলাক আমি ব্ৰিটেইনত দেখা পাওঁ যেনে ওপৰত কিং বা কুইন বহি আছে তাতে পুৰা তলত পুৰা ডেমক্ৰেসি চলি আছে সো সেইটো কনষ্টিটিউচনেল মনাৰ্কি বুলি কোৱা হয় সো তেখেতে ওপৰত ৰজা আছে কিন্তু তেখেতৰ তলৰ এডমিনিষ্ট্ৰেশ্যনটোৰ কাৰণে তেখেতে ইলেকশ্যন কণ্ডাক্ট কৰিছিল আৰু তেখেতে ষ্টাৰ্ট কৰিছিল কনষ্টিটিউচনেল মনাৰ্কি বাট গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কি কৰিছিল যিহেতু মণিপুৰে ইণ্ডিয়াৰ লগত কি ইনষ্ট্ৰুমেণ্ট অফ এছেছন সাইন কৰিছিল সেইকাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই মহাৰাজাক এটা ফ'ৰ্চ কৰিছিল প্ৰেছাৰ ক্ৰিয়েট কৰিছিল যাতে ইণ্ডিয়াৰ ইলেকশ্যন প্ৰচিডিউৰৰ লগত ইণ্ডিয়াৰ গভৰ্ণমেণ্টৰ লগত যাতে সিহঁত ইউনাইট হৈ যায় সেইকাৰণে ইয়াতে দেখা পাম দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট প্ৰেছাৰ দ্য মহাৰাজা টু চাইন এ মাৰ্জাৰ এগ্ৰিমেণ্ট ইন ছেপ্টেম্বৰ 1941 ছেপ্টেম্বৰ 1941ত কি কৰে মাৰ্জ কৰাৰ এটা মানে সিহঁতে কি কৰে ফ'ৰ্চ কৰে প্ৰেছাৰ কৰা হয় আৰু দেখা পাম অফিচিয়েলি কি কৰিব সেই মহাৰাজা বদচন্দ্ৰ সিঙে কি কৰিব অফিচিয়েলি মাৰ্জিং মণিপুৰ ইনটু দ্য ইউনিয়ন অফ ইণ্ডিয়া আৰু মণিপুৰক অফিচিয়েলি ইণ্ডিয়াৰ লগত কি কৰা হ'ব মাৰ্জ কৰা হ'ব সো মণিপুৰৰ ওপৰত বহুত ইম্পৰ্টেণ্ট এইবাৰ প্ৰিলিমছত আহি যাব পাৰে কাৰণ মণিপুৰত আমি দেখা পাইছিলোঁ লাষ্ট 2-3 বছৰৰ পৰা পলিটিকেল ইনষ্টেবিলিটি বা এথনিক ভাইলেঞ্চ চলি আছে যিটোৰ ফলত আমি তাতে দেখা পালোঁ কি আৰ্টিকেল 354 ইম্প'জ কৰা আছিল আৰু বৰ্তমান আৰ্টিকেল 356 বা প্ৰেচিডেণ্ট ৰুলো তাতে ইম্প'জ হৈ আছে সো বস্তুখিনি ভালকৈ মণিপুৰৰ ওপৰত বহুত ভালকৈ বস্তুখিনি বেকগ্ৰাউণ্ড চাব লাগিব আৰু অলপ নিজে নিজে চাবা নহ'লে নেক্সট টপিক আহিলে মই কাৰেণ্ট এফেয়াৰ্ছত সেই বস্তুখিনি ডিছকাছ কৰিম সো দ্য ষ্টেট হুইচ বিকেম এ পাৰ্ট অফ ইণ্ডিয়া আফটাৰ ইণ্ডিপেণ্ডেন্সৰ পিছত সেই মণিপুৰটো আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেট বা আসামৰে এটা ইণ্টিগ্ৰেল পাৰ্ট হৈ যায় এটেইন দ্য ফুল ষ্টেটহুড অন জানুৱাৰী 21 ইন 1972 এই এক্টৰ আণ্ডাৰত নৰ্থ ইষ্ট ৰিঅৰ্গেনাইজেশ্যন এক্টৰ আণ্ডাৰত 21 জানুৱাৰীত কি হয় মণিপুৰে ফুল ষ্টেটহুডৰ মৰ্যাদা পায় ফলোয়িং ইজ ট্ৰানজিশ্যন ফ্ৰম প্ৰিন্সলি ষ্টেট টু এ ফুল ফ্লেজ ষ্টেট উইথিন দ্য ইণ্ডিয়ান ইউনিয়ন সো ইণ্ডিয়ান ইউনিয়নৰ ভিতৰত এটা ফুল ষ্টেটহুডৰ মৰ্যাদা কোনে লাভ কৰে মণিপুৰে লাভ কৰে সিমিলাৰলি আমি ডিছকাছ কৰোঁ মেঘালয়ৰ কথা মেঘালয় দ্য এৱৰ্ড অফ মেঘালয় মেঘ মানে কি ক্লাউড হা আলয় মানে ওপৰতে এৱৰ্ড অফ দ্য ক্লাউড ৰুফ সো এৱৰ্ড অফ দ্য ক্লাউড মেঘালয় বুলি কোৱা হয় সো মেঘালয় জাৰ্নি টুৱাৰ্ডছ দ্য ষ্টেটহুড বিগান উইথ দ্য existence of as an autonomous state on April 1970 আমি দেখা পাওঁ কি হ'ব 19 তো তাৰ বেকগ্ৰাউণ্ড যদি দেখা পাওঁ 1962 আমি দেখা পাওঁ সব বেসিক্যালি তাৰ বেকগ্ৰাউণ্ড অলপ আগৰ পৰা চাব লাগিব 1947 যেতিয়া আমি ইণ্ডিয়াই ইণ্ডিপেণ্ডেন্স লাভ কৰোঁ আৰু সেই ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স লাভ কৰাৰ লগে লগে বিভিন্ন ষ্টেটবিলাকত বা বিভিন্ন জেগাবিলাকত আমি দেখা পাওঁ ৰিজনেল কনফ্লিক্ট এটা ষ্টাৰ্ট হয় যেনেকৈ আন্ধ্ৰাৰ মানুহ তেলেগু মানুহখিনি অন্ধ্ৰপ্ৰদেশৰ ডিমাণ্ড কৰিছে চ' ইয়াতে নাগালেণ্ডৰ মানুহখিনিয়ে বেসিক্যালি একদম ছেপাৰেট নাগালেণ্ড ছেপাৰেট নাগালেণ্ড বা ছেপাৰেট নাগালেণ্ডৰ ডিমাণ্ড কৰি আছিল যে ইণ্ডিয়াৰ পৰা সিহঁত ছেপাৰেট হৈ যাব চ' ইয়াতে ইনচাৰ্জেঞ্চি আৰম্ভ হয় যেনেকৈ আমি বৰ্তমান কাৰেণ্ট এফেয়াৰ্ছত আছে বস্তুটো মই ডিছকাছ কৰিম নেশ্যনেল কাউন্সিল নাগা কাউন্সিল অফ ছ'চিয়েলিষ্ট এটা অৰ্গেনাইজেশ্যন আছে মৈবাং আৰু খাপলাংগৰ সেই কাউন্সিলে তাতে ফৰ্ম হয় 1947 আৰু সিহঁতে ছেপাৰেটিজম মুভমেণ্ট কৰে কিন্তু ফাইনেলি ইয়াতে দেখা পাম নাগাৰ সেই ইনচাৰ্জেঞ্চিটো বন্ধ কৰিবৰ কাৰণে 1956ত ফৰ দ্য ফাৰ্ষ্ট টাইম নৰ্থ ইষ্টৰ এটা ষ্টেট নাগালেণ্ডত কি কৰা হয় আপছা ইমপ্লিমেণ্ট কৰা হয় আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্ট ইমপ্লিমেণ্ট কৰা হয় 1956ত তাৰপিছত আমি দেখা পাম 1962ত কি কৰা হয় নাগালেণ্ডক ফুল ষ্টেটহুডৰ মৰ্যাদা দি দিয়া হয় আৰু নাগালেণ্ডক যেতিয়া ফুল ষ্টেটহুডৰ মৰ্যাদা দি দিয়া হয় তেতিয়াহ'লে সেই টাইমত দেখা পাম আদাৰ যিখিনি ট্ৰাইবেল এথনিক গ্ৰুপ আছে যেনেকৈ আমি দেখা পাম গাৰো খাচী জয়ন্তীয়া আৰু তাতে আমাৰ কোন আছে মিকিৰ মানে আমাৰ কাৰ্বিসকল বড়োসকল চ' এনেকুৱা কিছুমান কমিউনিটিৰ মানুহ ওলাই এথনিক ট্ৰাইব ওলাই যায় সিহঁতেও নিজৰ ছেপাৰেট ষ্টেটহুডৰ ডিমাণ্ড কৰা আৰম্ভ কৰে চ' এই ছেপাৰেট ষ্টেটহুডৰ ডিমাণ্ডতে আমি দেখা পাম মেঘালয়ৰ ডিমাণ্ডটো আৰম্ভ হয় আৰু মেঘালয়ৰ যিটো যে আছিল গাৰো খাচী জয়ন্তীয়া সিহঁতৰ ইউনাইট হৈ কিনে সিহঁতেও ছেপাৰেট ষ্টেটহুডৰ ডিমাণ্ড কৰে আৰু সিহঁতক অট'নমাছ ষ্টেটহুড দিয়া হৈছিল 2 এপ্ৰিল 1970ত অট'নমাছ ষ্টেটহুড এটা দিয়া হৈছিল উইথ দ্য ফৰ্মেশ্যন অফ ইউনাইটেড খাচী জয়ন্তীয়া হিল এণ্ড গাৰো হিল খাচী হিল আৰু জয়ন্তীয়া হিলক ইউনাইট কৰি কিনে 1970ত সিহঁতক অট'নমাছ ষ্টেট দিয়া হয় আৰু 21 জানুৱাৰী 1972ত আণ্ডাৰ নৰ্থ ইষ্ট ৰিঅৰ্গেনাইজেশ্যন এক্টৰ আণ্ডাৰত কি কৰা হয় ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্টৰ আণ্ডাৰত সিহঁতক ফুল ষ্টেটহুডৰ মৰ্যাদা দি দিয়া হৈছিল মেঘালয়ক চ' মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত চাওঁ আমি ত্ৰিপুৰাৰ ছেইম কাহিনী দ্য ষ্টেট ৱাজ প্ৰিন্সলি ষ্টেট যেনেকৈ মণিপুৰৰ কাহিনী আছিল ছেইম ত্ৰিপুৰাৰ কাহিনী এনেকুৱা আছিল চ' দ্য ষ্টেট ৱাজ প্ৰিন্সলি ষ্টেট আনলিটছ ইজ মাৰ্জাৰ উইথ ইণ্ডিয়া অন নৱেম্বৰ 15 1949 নৱেম্বৰ 15ত আমি দেখা পাম ত্ৰিপুৰাও আগত কি আছিল প্ৰিন্সলি ষ্টেট আছিল তাত ব্ৰিটিছ ইণ্ডিয়া টেৰিটৰীৰ আণ্ডাৰত নাছিল তাতে এজন ৰজা এজন আছিল কিংডম এটা আছিল আৰু সেইটো ইণ্ডিয়াৰ লগত কেতিয়া 1949 নৱেম্বৰ 15ত ইণ্ডিয়াৰ লগত মাৰ্জ হৈছিল চ' লাষ্ট কিং অফ দ্য ত্ৰিপুৰা বীৰ বিক্ৰম মনত ৰাখিবা ত্ৰিপুৰাৰ লাষ্ট কিং কোন আছিল বীৰ বিক্ৰম আছিল প্লেড এ ক্ৰুচিয়েল ৰোল ইন শেপিং দ্য ফিউচাৰ অফ দ্য কিংডম বাট আফটাৰ হিজ ডেমেজ অন মে 17 1947 ইণ্ডিপেণ্ডেন্সৰ আগতে তেখেতৰ মৃত্যু হৈ যায় 1947 হিজ মাইনাৰ ছান কিৰি বিক্ৰম
মানিক্কা গম পাইছা কিৰি বিক্ৰম মানিক্কা সাকসিডেড দ্য থ্ৰোন সো বেসিক্যালি তেখেতৰ বীৰ বিক্ৰমৰ যেতিয়া মৃত্যু হয় তেখেতৰ ল'ৰা কিৰি বিক্ৰম মানিক্কাই সেই মাইনৰ চাইল্ড আছে আৰু তেখেতে নিজৰ দেউতাৰ সাকসেসৰ হিচাপে ৰজা সিংহাসনত বহিছিল কিন্তু হাইওভাৰ তেখেত যেহেতু মাইনৰ আছে সেই মাইনৰৰ কাৰণে ইয়াতে বহুত কনফ্লিক্ট দেখা পাওঁ আৰু তেখেতৰ উইডো যোন আছিল কুইন কাঞ্চা প্ৰবাই কি কৰে সেই মাইনৰ যোনজন ৰজা আছিল কিৰি বিক্ৰম মানিক্কাক ৰজা হিচাপে একসেপ্ট কৰা নাছিল আৰু তাতে দেখা পান কনফ্লিক্ট ষ্টাৰ্ট হ'ব হু প্লেড এন ইনষ্ট্ৰুমেণ্টেল ৰোল ইন দ্য মাৰ্জাৰ অফ ত্ৰিপুৰা উইথ দ্য ইণ্ডিয়া আৰু এই কুইন যোনজনী আছিল কুইন কাঞ্চা প্ৰভা সেই কুইন কাঞ্চন প্ৰভাই কি কৰিছিল ত্ৰিপুৰাক ইণ্ডিয়াৰ লগত মাৰ্জ কৰিবৰ কাৰণে তেখেতে যিটো ইনষ্ট্ৰুমেণ্ট অফ এছ'চিয়েশ্যন চাইন কৰা হয় তাতে এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিল আৰু ইন 1949 আমি ফাইনেলি দেখা পাম ত্ৰিপুৰা অফিচিয়েলি জইন ইউনিয়ন অফ ইণ্ডিয়া থ্ৰু এ মাৰ্জাৰ এগ্ৰিমেণ্ট তো এটা এগ্ৰিমেণ্ট কৰি কিনে ইনষ্ট্ৰুমেণ্ট অফ এছ'চিয়েশ্যন এটা চাইন কৰি কিনে মেডিয়েটৰ কোন আছিল কুইন কাঞ্চন প্ৰভা আৰু ইণ্ডিয়াৰ লগত সিহঁতে কি কৰে এটা মাৰ্জাৰ এগ্ৰিমেণ্ট ইনষ্ট্ৰুমেণ্ট অফ এছ'চিয়েশ্যন চাইন কৰে আৰু 1941ত কি কৰে 49ত স্পেচিয়েলি ত্ৰিপুৰা আমাৰ ইণ্ডিয়াৰ লগত কি হৈ যায় মাৰ্জ হৈ যায় তাৰপিছত আমি দেখা পাম ত্ৰিপুৰা এটেইন ফুল ষ্টেটহুড আণ্ডাৰ নৰ্থ ইষ্টাৰ্ণ ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 চ' 1971ৰ নৰ্থ ইষ্টাৰ্ণ ৰিঅৰ্গেনাইজেশ্যন এক্টৰ আণ্ডাৰত 21 এপ্ৰিল কি হয় ত্ৰিপুৰাকো আমি অসমৰ পৰা কি দিয়া হয় ছেপাৰেট এটা ষ্টেটহুডৰ মৰ্যাদা দিয়া হয় আৰু ফুল ষ্টেটহুড লাভ কৰিছিল কোনে ত্ৰিপুৰাই লাভ কৰিছিল সো ইয়াতে মই প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা লৈ আহিছোঁ উইথ ৰেফাৰেঞ্চ টু দ্য ষ্টেট অফ মণিপুৰ মেঘালয় এণ্ড ত্ৰিপুৰা কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট চ' ফাৰ্ষ্ট ষ্টেটমেণ্ট কি আছিল অল থ্ৰী ষ্টেট এচিভ ফুল ষ্টেটহুড চাইমালটেনিয়াছলি থ্ৰু দ্য নৰ্থ ইষ্টাৰ্ণ এৰিয়া ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 প্ৰায়ৰ টু দ্য 1972 মেঘালয় ৱাজ এন অট'নমাছ ষ্টেট উইথিন দ্য ষ্টেট অফ আছাম অসমৰ ভিতৰতে এটা অট'নমাছ ষ্টেট আছিল 1972ৰ আগত চ' এইটো ষ্টেটমেণ্ট চাবা মণিপুৰ এণ্ড ত্ৰিপুৰা ৱেৰ প্ৰিন্সলি ষ্টেট ডেট জইন ইণ্ডিয়া ইউনিয়ন ইন 1949 চ' এইটো 3 নম্বৰ এটা ষ্টেটমেণ্ট দিছোঁ চ' গোটেইকেইটা ষ্টেটমেণ্ট মই পঢ়াইছোঁ গোটেইকেইটা টপিকৰ ওপৰত মই পঢ়াইছোঁ ইয়াতে মই কিছুমান ইয়াতে দিছোঁ হুইচ অফ দ্য ষ্টেটমেণ্ট এবভ আৰ কাৰেক্ট ইয়াতে অপশ্যন এ অপশ্যন বি অপশ্যন চি অপশ্যন ডি কোনকেইটা কাৰেক্ট হয় ইয়াতে দিয়া আছে চ' কমেণ্ট ছেকশ্যনত আনচাৰটো জনাবা গম পাইছা কমেণ্ট ছেকশ্যনত সদায় আনচাৰ দিব ট্ৰাই কৰিবা চ' আনচাৰ কৰিলে কি হয় নিজৰ ক্ৰিটিকেল ব্ৰেইনটো ডেভেলপ হয় গম পাইছা ক্ৰিটিকেল এনালাইচিছ বা ক্ৰিটিকেল ব্ৰেইনটো ডেভেলপ হ'ব পাৰে IQ লেভেলটো ডেভেলপ হয় চ' নেক্সট টপিকটো চাম কি আৰ্টিকেল 15 ক্ল'জ 5 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন চ' আৰ্টিকেল 15 ক্ল'জ 5 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন যিটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটৰ এটা পাৰ্ট হয় যিটো আমি দেখা পাইছিলোঁ দ্য হিন্দুৰ আৰ্টিকেল এটা আছিল কংগ্ৰেছ আৰ্গিউজ চেণ্টাৰ টু এনচিউৰ ৰিজাৰ্ভেশ্যন ইন প্ৰাইভেট ইনষ্টিটিউশ্যন আণ্ডাৰ আৰ্টিকেল 15 ক্ল'জ 5 চ' যিখিনি প্ৰাইভেট ইনষ্টিটিউশ্যন আছে য'ত গভৰ্ণমেণ্টে কি নকৰে ফাণ্ড নকৰে কিছুমান প্ৰাইভেট ইনষ্টিটিউশ্যন যেনেকৈ ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পাই আছোঁ আমাৰ ডাউন টাউন ইউনিভাৰ্চিটি পাই আছোঁ ইউনিভাৰ্চিটি অফ ছায়েন্স এণ্ড টেকনলজি মেঘালয় চ' এনেকুৱা কিছুমান ডন বক্স ইউনিভাৰ্চিটি এইবিলাক কি হয় প্ৰাইভেট ইনষ্টিটিউশ্যন হয় য'ত গভৰ্ণমেণ্টে কি নকৰে ফাণ্ড নকৰে গভৰ্ণমেণ্টে এইড কৰা নাই আনএইডেড প্ৰাইভেট ইনষ্টিটিউশ্যন চ' সেই ইনষ্টিটিউশ্যনবিলাকতো কি কৰিব লাগে আৰ্টিকেল 15 ক্ল'জ 5ৰ আণ্ডাৰত কি দিব লাগে ৰিজাৰ্ভেশ্যন চ' কেনেকুৱা ধৰণৰ ৰিজাৰ্ভেশ্যন দিব লাগে কিয় ৰিজাৰ্ভেশ্যন দিব লাগে সেই ওপৰত আমি আজি গোটেই টপিকটো ডিছকাছ কৰিম চ' চিলেবাছ যদি চাওঁ আমাৰ GS পেপাৰটো ইণ্ডিয়ান পলিটি আৰু প্ৰিলিমছ পাৰ্চপেক্টিভ বহুত ইম্পৰ্টেণ্ট হয় চ' নিউজত কিহৰ কাৰণে আছে হোৱাট ইজ দ্য নিউজ যদি চাওঁ আমি কিহৰ কাৰণে নিউজত আছে চ' দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ বেচিকেলি জয়ৰাম ৰমেশ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এজন স্পক পাৰ্চন হয় জয়ৰাম ৰমেশ তেখেতৰ নাম জানো আমি জয়ৰাম ৰমেশ আণ্ডাৰষ্টুড চ' জয়ৰাম ৰমেশজীয়ে কি কৰে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰ্গিউড দ্য চেণ্টাৰ টু এনচিউৰ ৰিজাৰ্ভেশ্যন ইন প্ৰাইভেট এডুকেশ্যনেল ইনষ্টিটিউশ্যন আণ্ডাৰ আৰ্টিকেল 15 ক্ল'জ 5 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰ্টিকেল 15 ক্ল'জ 5 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ আণ্ডাৰত যিখিনি প্ৰাইভেট ইনষ্টিটিউশ্যন আছে য'ত গভৰ্ণমেণ্টে এইড নিদিয়ে গভৰ্ণমেণ্টে ছাপোৰ্ট নকৰে সেইবিলাক প্ৰাইভেট ইনষ্টিটিউশ্যনতো কি কৰিব লাগে ৰিজাৰ্ভেশ্যন প্ৰভাইড কৰিব লাগে তাৰ কাৰণে এটা প্ৰচিডিঅ'ৰ লৈ আহিব লাগে সেইকাৰণে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ স্পক পাৰ্চন জয়ৰাম ৰমেশজীয়ে সেইটো আৰ্গিউ কৰিছিল চ' আৰ্টিকেল 15 ক্ল'জ 5 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন কি হয় ইয়াতে ডিছকাছ কৰিম আমি চ' আৰ্টিকেল 15 ক্ল'জ 5 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন এম্পাৱাৰ দ্য ষ্টেট টু মেক স্পেচিয়েল প্ৰভিজন মানে কি ৰিজাৰ্ভেশ্যন ফৰ OBC SC and ST ক'ত ইন এডুকেশ্যনেল ইনষ্টিটিউট মনত ৰাখিব ইন এডুকেশ্যনেল ইনষ্টিটিউট চ' এডুকেশ্যনেল ইনষ্টিটিউটবিলাকত যে ৰিজাৰ্ভেশ্যন দিয়া হয় আমি মনত আছে ন যে আমি ক'ৰবাত গভৰ্ণমেণ্ট ফৰ এক্সাম্পল গুৱাহাটী ইউনিভাৰ্চিটি কটন ইউনিভাৰ্চিটি দিল্লী ইউনিভাৰ্চিটি JNU এইবিলাকত গ'লে আমি দেখা পাওঁ কিছুমান কোটা আছে ন যে জেনেৰেলৰ কাৰণে ইমানটা ছিট আছে OBCৰ কাৰণে ইমান STৰ কাৰণে ইমান SCৰ কাৰণে ইমান EWSৰ কাৰণে ইমান আছে চ' সেই ৰিজাৰ্ভেশ্যন প্ৰচেছটো ইয়াতে কৰা হয় আৰ্টিকেল 15 ক্ল'জ 5তে বস্তুটো এড হৈছিল যে এই যে যিখিনি স্পেচিয়েল প্ৰভিজন বনাব লাগে ৰিজাৰ্ভেশ্যন দিব লাগে ফৰ OBC SC আৰু ST
APSC কাৰণে ৰিজাৰ্ভেশ্যন দিব লাগে সো দিস প্ৰভিজন এপ্লাই কত এপ্লাই কৰা হয় দিস প্ৰভিজন এপ্লাই টু দ্য এডমিশন ইন এডুকেশনাল ইনষ্টিটিউশন সো আৰ্টিকেল 15 ক্লজ 5 ত অনলি এডুকেশনাল ইনষ্টিটিউশনৰ এডমিশনৰ কাৰণে ৰিজাৰ্ভেশ্যন ইয়াতে এমপ্লয়মেন্ট আৰু এপইন্টমেন্টৰ ৰিজাৰ্ভেশ্যন কোৱা নাই এমপ্লয়মেন্ট আৰু এপইন্টমেন্টৰ ৰিজাৰ্ভেশ্যনটো আমি কত পাম আৰ্টিকেল 16 ত পাম কত পাম আমি আৰ্টিকেল 16 ত পাম মনত ৰাখিবা আৰ্টিকেল 16 ত কি পাম আমি এমপ্লয়মেন্ট আৰু এপইন্টমেন্টৰ ৰিজাৰ্ভেশ্যন পাম যেটো আৰ্টিকেল 16 ক্লজ 4 ত পাম আৰ্টিকেল 16 ক্লজ 4 ত পাম এমপ্লয়মেন্ট আৰু এপইন্টমেন্টৰ ৰিজাৰ্ভেশ্যনটো আৰ্টিকেল 16 কিন্তু আৰ্টিকেল 15 ক্লজ 5 ত অনলি কিহৰ ৰিজাৰ্ভেশ্যন এডমিশন ইন এডুকেশনাল ইনষ্টিটিউট কলেজ ইউনিভাৰ্সিটি এইবিলাকত এডমিশনত ৰিজাৰ্ভেশ্যন সিস্টেমটো যেটো আছে সেই ৰিজাৰ্ভেশ্যন সিস্টেমটো আৰ্টিকেল 15 ক্লজ 5 ত আছে সো কোনখিনি এডুকেশনাল ইনষ্টিটিউশনত ৰিজাৰ্ভেশ্যন থাকিব লাগে যেটো আৰ্টিকেল 15 ক্লজ 5 ত লিখা আছে সো তাতে লিখা আছে গভৰ্নমেন্ট ইনষ্টিটিউশনত ৰিজাৰ্ভেশ্যন থাকিব লাগে যে সৰকাৰি যিবিলাক কলেজ ইউনিভাৰ্সিটি আছে গভৰ্নমেন্ট এইডেড ইনষ্টিটিউশন সো কিছুমান ইনষ্টিটিউশন আছে প্ৰাইভেট ইনষ্টিটিউশন যত আমি দেখা পাওঁ গভৰ্নমেন্টৰ শেয়াৰ কৰে ফৰ এক্সাম্পল যিকোনো এটা এক্সাম ইনষ্টিটিউশন আছে এটা ইনষ্টিটিউশন এই ইনষ্টিটিউশনটো কিবা এটা এনজিও বনাইছে এই কলেজখন কিবা এটা এনজিও বনাইছে কিন্তু তাতে গভৰ্নমেন্টে 30% শেয়াৰ কৰিছে গভৰ্নমেন্টে 30% তাতে স্যালাৰি দি আছে ইনফ্ৰাষ্ট্ৰাকচাৰত গভৰ্নমেন্টে 30% খৰচ কৰিছে আৰু বাকি 70% এনজিওটো কৰি আছে সো হেতু কি বুলি ক'ব পাৰো গভৰ্নমেন্ট এইডেড ইনষ্টিটিউশন আৰু 3 নম্বৰ কৈছে প্ৰাইভেট আনএইডেড এডুকেশনাল ইনষ্টিটিউশন প্ৰাইভেট আনএইডেড এডুকেশনাল ইনষ্টিটিউশন মানে যিবিলাক এডুকেশনাল ইনষ্টিটিউশনত গভৰ্নমেন্টে ফান্ড দিয়া নাই একো শেয়াৰ কৰা নাই একো হেল্প কৰা নাই সেই প্ৰাইভেট আনএইডেড এডুকেশনাল ইনষ্টিটিউশন বিলাকতো ৰিজাৰ্ভেশ্যন প্ৰভাইড কৰিব পৰা যায় আন্ডাৰ আৰ্টিকেল 15 ক্লজ 5 সো ইয়াতে কোৱেশ্চন এটা আহিব কি স্যাৰ এতিয়াতো প্ৰাইভেট এডুকেশনাল ইনষ্টিটিউট বিলাকত কি ৰিজাৰ্ভেশ্যনটো দিয়া নহয় সো সেই বস্তুটো এতিয়ালৈকে ইমপ্লিমেন্টে হোৱা নাই ভালকে গমছে বস্তু তাৰ কাৰণে পাৰ্লিয়ামেন্টাৰী প্ৰচিডিউৰ সেই ৰিজাৰ্ভেশ্যনৰ কাৰণে পাৰ্লিয়ামেন্টে কিছুমান প্ৰচিডিউৰ বনাব লাগিব ল বনাব লাগিব যেটো ল এতিয়ালৈকে আহা নাই এতিয়ালৈকে ইমপ্লিমেন্ট হোৱাই নাই বনোৱাই নাই সেই বস্তুটো সো তাৰ কাৰণে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে আৰ্গিউ কৰে যে এই প্ৰাইভেট আনএইডেড এডুকেশনাল ইনষ্টিটিউট বিলাকতো কি কৰিব লাগে ৰিজাৰ্ভেশ্যনৰ কিছুমান প্ৰচিডিউৰ বনাব লাগে যেটো ফান্ডামেন্টাল ৰাইটত অলৰেডি মেনশন আছে সো বস্তুটো চাও আমি কি আৰ্টিকেল 15 ক্লজ 5 understood so article 15 clause 5 ত educational institute বিলাকৰ এডমিশনৰ কাৰণে OBC SC আৰু ST ৰিজাৰ্ভেশ্যনৰ দিয়াৰ কথা কৈছে so কেনেকুৱা এডুকেশনাল ইনষ্টিটিউট গভৰ্নমেন্ট এডুকেশন গভৰ্নমেন্ট এইডেড ইনষ্টিটিউশন যিবিলাক গভৰ্নমেন্টে শেয়াৰ আছে তাতে প্ৰাইভেট আনএইডেড এডুকেশনাল ইনষ্টিটিউট যত গভৰ্নমেন্টৰ কি নাই শেয়াৰ নাই যত গভৰ্নমেন্টৰ কি নাই শেয়াৰ নাই গভৰ্নমেন্টে একো তাত কি নকৰে এইড নকৰে সো এনেকুৱা ইনষ্টিটিউট বিলাকতো কি কৰিব লাগে ৰিজাৰ্ভেশ্যন ৰাখিব লাগে সো ইয়াতে এক্সেপশ্যন এটা আছে ইট ডাজ নট এপ্লাই টু মাইনৰিটি এডুকেশনাল ইনষ্টিটিউশন প্ৰটেক্টেড আন্ডাৰ আৰ্টিকেল 30 ক্লজ 1 কনষ্টিটিউশনাল বেচিছ চাও ইয়াতে এক্সেপশ্যন এটা দিয়া হৈছে এক্সেপশ্যনটো কি কৈছে যে যিখিনি মাইনৰিটি এডুকেশনাল ইনষ্টিটিউট আছে ফৰ এক্সাম্পল আমি দেখা পাম কি মাইনৰিটি এডুকেশনাল ইনষ্টিটিউট ফৰ এক্সাম্পল আমি মাদ্ৰাসা বিলাকৰ কথা কৈছে গুৰুকুল বিলাকৰ কথা কৈছে গমছে ঢোল বিলাকৰ কথা কৈছে সো সেই মাইনৰিটি এডুকেশনাল ইনষ্টিটিউট বিলাকত যিখিনি আৰ্টিকেল 30 ক্লজ 1 ৰ আন্ডাৰত প্ৰটেক্ট কৰা আছে সেই বিলাকত এই OBC SC আৰু ST ৰিজাৰ্ভেশ্যনৰ কোনো প্ৰচিডিউৰ এপ্লাই কৰা নহব সো সেই বস্তুটো ইয়াতে এক্সেপশ্যন দিয়া আছে যেটো এক্সেপশ্যনৰ এই বস্তুটো প্ৰিভিলেজ দুটা ইনষ্টিটিউশন আমি ইউজ কৰি আছে দেখা পাম জামিয়া মিলিয়া ইছলামিয়া আৰু আলিগড় মুছলিম ইউনিভাৰ্সিটিও ইউজ কৰি আছে যেটো মাইনৰিটি এডুকেশনাল ইনষ্টিটিউশনৰ আন্ডাৰতে আৰ্টিকেল 30 ক্লজ 1 ৰ আন্ডাৰত প্ৰটেক্ট কৰা ৰাখা আছে সো কনষ্টিটিউশনাল বেচিছ যদি চাও ইনসাৰ্টেড বাই 93rd কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্ট 2005 এই যেটো যে আৰ্টিকেল 15 ক্লজ 5 আৰ্টিকেল 15 ক্লজ 5 এই যেটো আৰ্টিকেল এই আৰ্টিকেলটো ইণ্ডিয়ান কনষ্টিটিউশনত 1949 ত যেতিয়া এডপ্ট কৰা আছিল সেই অৰিজিনেল কনষ্টিটিউশনখনত এই আৰ্টিকেলটো নাছিল এই আৰ্টিকেলটো 2005 ত 93rd কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত এই আৰ্টিকেলটো এড কৰা হয় বাই মনমোহন সিং গভৰ্নমেন্ট সো মনমোহন সিং গভৰ্নমেন্টৰ আন্ডাৰত 93rd কনষ্টিটিউশনাল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত আৰ্টিকেল 15 ক্লজ 5 এড কৰা হয় যত কি কৰা হয় এডুকেশনাল ইনষ্টিটিউট বিলাকত OBC SC আৰু ST ষ্টুডেন্টৰ কাৰণে ৰিজাৰ্ভেশ্যন ৰখা হয় কেনেকুৱা ইনষ্টিটিউশন ইয়াতে মই ডিসকাস কৰিছো আৰু এটা মনত ৰাখিবা মাইনৰিটি এডুকেশনাল ইনষ্টিটিউট বিলাকত এই বস্তুত হিয়তৰ এপ্লাই নহয় সো ইয়াতে মই আৰ্টিকেল 15 ৰ ওপৰত অলপ ডিসকাস কৰিছিলো সো আৰ্টিকেল 15 ত বেসিক্যালি কি আছে প্ৰভিজন এগেইনষ্ট ডিসক্ৰিমিনেশ্যন কোনো মানুহক তুমি ডিসক্ৰিমিনেশ্যন কৰিব নোৱাৰিবা ভেদভাৱ কৰিব নোৱাৰিবা আৰ্টিকেল 15 ক্লজ 1 ত লিখা আছে নো ডিসক্ৰিমিনেশ্যন বাই ষ্টেট মানে বেসিক্যালি ইয়াতে গভৰ্নমেন্ট ষ্টেট গভৰ্নমেন্ট সেন্ট্ৰেল গভৰ্নমেন্ট ষ্টেট লেজিসলেটৰ সেন্ট্ৰেল লেজিসলেটৰ একদম মানে পঞ্চায়তৰ পৰা আৰম্ভ কৰি কেনে আপ টু ওপৰলৈকে যিমান গভৰ্নমেন্ট অথৰিটি আছে গভৰ্নমেন্ট শেয়াৰ যিমান অথৰিটি আছে যেটো আমি আৰ্টিকেল 12 ত
ডিসকাস কৰো ফান্ডামেন্টাল ৰাইটত সেই ষ্টেটে কোনো মানুহক ভেদভাৱ কৰিব নোৱাৰিব ডিসক্ৰিমিনেট কৰিব নোৱাৰিব ৰিলিজিয়ন ৰেস কাষ্ট সেক্স প্লেস অফ বাৰ্থ এই পাঁচটা ক্ৰাইটেৰিয়াৰ ওপৰত বেছ কৰি কেনে কোনো মানুহক ডিসক্ৰিমিনেট কৰিব নোৱাৰিব ধৰ্ম বৰ্ণ ভাষা লিংগ আৰু জন্মস্থানৰ ওপৰত বেছ কৰি কেনে কোনো মানুহক ভেদভাৱ কৰিব নোৱাৰিব কোনে কৰিব নোৱাৰিব ষ্টেটে কৰিব নোৱাৰিব আৰু আৰ্টিকেল 15 ক্লজ 2 লিখা আছে যে কোনো এজন ইন্ডিভিজুৱেল ব্যক্তিয়ে বেলেগ এজন ইন্ডিভিজুৱেলক ডিসক্ৰিমিনেট কৰিব নোৱাৰিব অন পাব্লিক প্লেস কোৱা হৈছে যে মই এজন কি ইন্ডিভিজুৱেল মই আৰু এজন ইন্ডিভিজুৱেলক পাব্লিক প্লেসত ডিসক্ৰিমিনেট কৰিব নোৱাৰিম ফৰ এক্সাম্পল টু ৰাস্তা এটা কি ৰোড এটা পাব্লিক প্লেস হয় সো সেই ৰোডটোত মই কোনোবা মানুহ এজনক দেখা পাইছো তুমি সুদ্ৰা তুমি ৰাস্তাৰ পৰা আঁতৰি যোৱা তুমি লেডিজ তুমি ৰাস্তাৰে খোজ কাঢ়িব নোৱাৰিবা সো এনেকা মই পাব্লিক প্লেসত কৰিব নোৱাৰিম কোনোবা পাব্লিক বাছত উঠাৰ পিছত মই মানুহক ডিসক্ৰিমিনেট কৰিব নোৱাৰো যেনেকা ব্ৰিটিছে কৰিছিল ব্লেক এণ্ড ডগছ এণ্ড ইণ্ডিয়ান আৰ নট এলাউড ইন দিছ চিনেমা হল দিছ ট্ৰেইন ডাব্বা সো এইবিলাক ডিসক্ৰিমিনেট আমি পাব্লিক প্লেসত কৰিব নোৱাৰো পাব্লিক প্লেস যিখিনি হয় যেনেকৈ আমি দেখা পাওঁ কি আছে বাছ হওক হোটেল হওক গমজা বস্তু ৰাস্তা ঘাট চিনেমা হল সো এনেকা পাব্লিক প্লেস বিলাকত আমি কোনো মানুহ এজনে আৰু এজন মানুহক এই পাঁচটা ক্ৰাইটেৰিয়াৰ ওপৰত ডিসক্ৰিমিনেট কৰিব নোৱাৰিব তাৰপিছত আৰ্টিকেল 15 ক্লজ 3 স্পেচিয়েল প্ৰভিজন ফৰ ওমেন আৰু চিলড্ৰেন আৰু ওমেন যিখিনি আছে যিখিনি ফাৰ্ষ্ট ভাৰ্নাৰেবল ক্লাছ আছিল একৰ্ডিং টু কনষ্টিটিউশ্যন এই ওমেন আৰু চিলড্ৰেনক কি দিব লাগে কিছুমান স্পেচিয়েল প্ৰভিজন দিব লাগে পজিটিভ ডিসক্ৰিমিনেশ্যন কৰিব লাগে ফৰ দেয়াৰ আপলিফমেন্ট সো এইখিনি আছিল অৰিজিনেল কনষ্টিটিউশ্যনত বাকি যিখিনি আছিল সেইখিনি তাৰ পিছত এড কৰা হয় সো আৰ্টিকেল 15 ক্লজ 4 যেটো আছিল এফাৰ্মেশন এক্সম সো ইয়াতে কোৱা হয় এসসি আৰু এসটি কি কৰিব লাগে শিডিউল কাষ্ট আৰু শিডিউল ট্ৰাইবৰ এডভান্সমেন্ট হ'ব লাগে আপলিফমেন্ট হ'ব লাগে যেটো আমি দেখা পাম চম্পাকম ৰায়ৰাজন কেছ 1958 আহিছিল সেই কেছৰ পিছতে এই বস্তুটো এড কৰা হয় বাই ফাৰ্ষ্ট কনষ্টিটিউশ্যনেল এমেন্ডমেন্ট এক্ট 1950 এড কৰা হয় এই আৰ্টিকেল 50 ক্লজ 4 যত এসসি আৰু এসটি এডভান্সমেন্টৰ ওপৰত কাম কৰা হয় আৰু এটো এড কৰা হয় বাই 93rd কনষ্টিটিউশ্যনেল এমেন্ডমেন্ট এক্ট 2005 যেটো আমি অলৰেডি ডিসকাস কৰিছিলো এডুকেশনাল ইনষ্টিটিউট বিলাকত কি হ'ব লাগে ৰিজাৰ্ভেশন হ'ব লাগে আৰু সেই ৰিজাৰ্ভেশন কাৰ কাৰণে এসসি এসটি আৰু ওবিসি ষ্টুডেন্ট বিলাকৰ কাৰণে হ'ব লাগে কেনেকা এডুকেশনাল ইনষ্টিটিউটত হ'ব লাগে অলৰেডি আমি ডিসকাস কৰিছিলো তাৰ পিছত যদি চাও কি আৰ্টিকেল 15 ক্লজ 6 যেটো আমি দেখা পাও 103rd কনষ্টিটিউশ্যনেল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত এড কৰা হয় 103rd কনষ্টিটিউশ্যনেল এমেন্ডমেন্ট এক্টৰ আন্ডাৰত এড কৰা হয় যেটোত কি আছিল ইকোনমিক্যালি উইকাৰ সেকশন এই যে ইডব্লিউএছ ৰ কথা কয় 10% ৰিজাৰ্ভেশন যে ৰখা হয় ইডব্লিউএছ ৰ কাৰণে সেই ইকোনমিক্যালি উইকাৰ সেকশনৰ কথা ৰখা সো ইয়াতে 10% কোটা ফৰ ইকোনমিক্যালি উইকাৰ সেকশন তাৰে এটা ক্ৰাইটেৰিয়া আছে যেটো আমি পলিটিক ক্লাছত ভালকে ডিসকাস কৰো সো এটো আছিল কি ওভাৰঅল আৰ্টিকেল 15 অফ ইন্ডিয়ান কনষ্টিটিউশ্যন যেটো আমি পলিটিক ক্লাছত বহুত ধুনিয়াকে ডেপথত ডিসকাস কৰো ইয়াৰে বহুত বেসিক আছে বহুত সুপ্ৰিম কোৰ্টৰ জাজমেন্ট আছে আৰু এই গুটেই আৰ্টিকেলটো এটা ইমান ধুনিয়া ডাইনামিক আৰ্টিকেল হয় বহুত ভাল লাগে ইন্টাৰেষ্টিং হয় সো পলিটিক ক্লাছত ভালকে যিখিনি ষ্টুডেন্টে চাই আছে পলিটিক ক্লাছৰ এই বস্তু টপিকটো ভালকে পঢ়িছা আৰু যোনে পঢ়া নাই ভালকে পঢ়িবা বুলি আশা কৰিছো মই সো তাৰ পিছত চাও ইয়াতে এটা 2000 এই যে ডাইনামিক বুলি কৈছো কিয় কাৰণ এইবিলাকৰ ওপৰত সুপ্ৰিম কোৰ্টৰ বহুত কিছুমান ইন্টাৰফেয়াৰ কৰে সুপ্ৰিম কোৰ্টৰ জাজমেন্ট থাকে সো সুপ্ৰিম কোৰ্টৰ এটা কেছ আছে প্ৰমতি এডুকেশনাল কেছ 2024 কনষ্টিটিউশনেলিটি অফ আৰ্টিকেল 15 was by the appeal Supreme Court of India in Pranati Educational and Cultural Trust by Union of India case আৰু সেই কেছত সুপ্ৰিম কোৰ্টে কি কয় the court clarified that the private unaided non-minority institution can be reservation but minority education cannot so ইয়াতে কোর্টে সুপ্রিম কোর্টে কয় যিখিনি যে কি আছে আনএইডেড যিখিনি প্রাইভেট ইনস্টিটিউশন আছে সেই প্রাইভেট ইনস্টিটিউশন বিলাকত গভর্নমেন্টে রিজার্ভেশন প্রোভাইড কৰিব পাৰে তাৰ ওপৰত ক্ৰাইটেৰিয়া বনাব পাৰে বাট মাইনৰিটি এডুকেশন ইনস্টিটিউট বিলাকৰ ওপৰত ক্ৰাইটেৰিয়া কোনো ৰিজাৰ্ভেশনৰ ক্ৰাইটেৰিয়া বনাব নোৱাৰে সো কারেন্ট স্ট্যাটাস চাও কারেন্টলি ইন ইন্ডিয়া দেয়ার আর নো ম্যান্ডেটরি লিগেলি এনফোর্সড রিজার্ভেশন ইন প্রাইভেট আনএইডেড এডুকেশনাল ইনস্টিটিউশন ফর এসসি এসটি এন্ড ওবিসি যেটো বস্তু মই অলপ আগত কৈছিলো যে বৰ্তমান ইন্ডিয়াত এনেকা কোনো প্ৰসিডিউৰ নাই যি প্ৰসিডিউৰৰ আন্ডাৰত এনেকা কোনো লিগেল ল নাই বা লিগেল কোনো এক্ট নাই যি এক্টৰ আন্ডাৰত প্ৰাইভেট যিখিনি এডুকেশনাল ইনস্টিটিউট আছে সেই ইনস্টিটিউট বিলাকত এসসি এসটি আৰু ওবিসিৰ কোনো ৰিজাৰ্ভেশনৰ এনেকা কোনো ল বা কোনো এক্ট নাই সো সেই কাৰণে কংগ্ৰেছৰ স্পোক পাৰ্সন জয়ৰাম ৰমেশ জি তাৰ ওপৰত ডিমান্ড কৰিছিল যে এই এডুকেশনাল ইনস্টিটিউট বিলাক যিবিলাক প্ৰাইভেট হয় তাতেও গভৰ্নমেন্টে এনা ল বনাই কিনে ৰিজাৰ্ভেশনৰ ব্যৱস্থা কৰিব লাগে
সো ইয়াতে মই প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা লৈ আছোঁ, দুটা ষ্টেটমেণ্ট আছে, ধুনীয়াকৈ এইটো ট্ৰাই কৰিবা আৰু কমেণ্ট ছেকশ্যনত আনচাৰটো জনাবা। তাৰপিছত চাম কি জাষ্টিছ ৰিমুভেল। চ' জাষ্টিছ ৰিমুভেল এটা একদম এটা হট টপিক হয়। 2025 পৰা 2026 বিগিনিঙত আমি দেখা পাইছোঁ জাষ্টিছ ৰিমুভেল এটা বহুত ডাঙৰ হট টপিক হয়, যিটো আমাৰ এক্সাম পাৰ্চপেক্টিভত বহুত ভেৰি ইম্পৰ্টেণ্ট টপিক হৈ যায়। চ' তাৰ ওপৰত আজি ডিছকাছ কৰি আছোঁ জাষ্টিছ ৰিমুভেল। চ' এইটো GS পেপাৰ 2 ইণ্ডিয়ান পলিটি। চ' আজিৰ পেপাৰত আমি দেখা পাইছোঁ ইণ্ডিয়ান পলিটিৰ বহুত কেইটামান ইম্পৰ্টেণ্ট টপিক আছে, যাৰ ওপৰত আজিৰ ক্লাছৰ ইণ্ডিয়ান পলিটি টপিকৰ পৰা এটা কুৱেশ্যনটো মই কমন দি দিছোঁ প্ৰিলিমছত আহিব বুলি। চ' ভালকৈ চোৱা। So what is the news? There has been much attention in 100 member of parliament in the Lok Sabha, the India bloc বুঝা opposition bloc যেটো কংগ্ৰেছ লেড যেটো ব্লক হয় ইন্ডি ব্লক, সেই ব্লকে কি কৰিছে 107জন মেম্বাৰ্ছক পঢ়িলো ভালকে। গিভিং নোটিছ টু ইম্পিচমেন্ট মোশন ইন ডিসেম্বৰ 2025 seeking the removal of Justice G.R. Swaminathan, Judge of the Madras High Court। এই যে তেখেতক দেখা পাইছো, তেখেত কোন আছিল? জাষ্টিছ G.R. Swaminathan। তেখেত মাদ্ৰাজ হাইকোৰ্টৰ এজন কি হয়? জাজ হয়। আৰু তেখেতৰ ৰিমুভেলৰ কাৰণে ইণ্ডিয়া লেড যিটো অপজিশ্যন ব্লক আছে কংগ্ৰেছৰ আণ্ডাৰত, সেই অপজিশ্যন ব্লকৰ 107জন মেম্বাৰে MPয়ে কি কৰিলে পাৰ্লিয়ামেণ্ট লোকসভাত এটা ৰিজলিউশ্যন ষ্টাৰ্ট কৰিলে ফৰ দ্য ৰিমুভেল অফ জাজ অফ মাদ্ৰাজ হাইকোৰ্ট, ডেট ইজ G.R. Swaminathan। কিয়ৰ কাৰণে? দ্য মোশ্যন হেড 13 চাৰ্জেছ এগেইনষ্ট দ্য জাজ। আৰু এই যোনজন জাজ আছিল G.R. Swaminathan, তেখেতৰ এগেইনষ্টত 13টা চাৰ্জ লগাই কিনে সেই ৰিজলিউশ্যনটো ষ্টাৰ্ট কৰাইছে। চ' তাৰে ভিতৰত এটা ইম্পৰ্টেণ্ট চাৰ্জ আছিল কি তেখেত সেকুলাৰ কনষ্টিটিউশ্যনেল প্ৰিন্সিপালৰ এগেইনষ্ট আছিল। কিয়ৰ কাৰণে? তেখেতৰ এটা ৰিচেণ্ট জাজমেণ্টত আমি দেখা পাম তেখেতে এটা পাৰ্টিকুলাৰ কমিউনিটিৰ এডভোকেটৰ ফালে অলপ বায়াছ হৈছিল, আৰু এটা বেলেগ কমিউনিটি, দুটা ৰিলিজিয়াছ কমিউনিটিৰ আছিল, দুজন এডভোকেট আছিল। চ' তেখেতে নিজৰ যিটো পাৰ্টিকুলাৰ কমিউনিটিৰ যোনজন এডভোকেট আছিল সেই কমিউনিটিৰ এডভোকেটৰ ফালে অলপ বায়াছ জাজমেণ্টটো দিছিল। চ' এইটো এটা আমাৰ কনষ্টিটিউশ্যনেলিজম বা কনষ্টিটিউশ্যনৰ কমপ্লিট এগেইনষ্ট হয়। চ' কনষ্টিটিউশ্যনৰ এগেইনষ্ট বা কনষ্টিটিউশ্যনেলিজমৰ এগেইনষ্টত যদি জাজে কিবা এক্টিভিটি কৰে, কনষ্টিটিউশ্যনক যদি ভায়োলেট কৰে, তেতিয়াহ'লে সেই জাজক কি কৰা হয়? ৰিমুভ কৰা হয়, যিটো বস্তু আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনতো মেনশ্যন আছে। সেইকাৰণে ইণ্ডিয়া লীড যিটো অপজিশ্যন ব্লকে 13টা চাৰ্জ লগাই কিনে G.R. Swaminathanৰ ৰিমুভেলৰ কাৰণে 107জন মেম্বাৰে MPয়ে চাইন কৰি কিনে লোকসভাত ৰিজলিউশ্যনটো ষ্টাৰ্ট কৰে। চ' ইয়াতে চাম কনষ্টিটিউশ্যনেল and legislative procedure for the removal of judge, judge কেনেকৈ ৰিমুভ কৰা হয়, তাতে কনষ্টিটিউশ্যনত কেনেকৈ এম্পাৱাৰ কৰা হৈছে। চ' ইম্পিচমেণ্ট অফ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ইজ প্ৰভাইডেড ফৰ আৰ্টিকেল 124। চ' সুপ্ৰিম কোৰ্টৰ জাজৰ ৰিমুভেলটো আৰ্টিকেল 124 ক্ল'জ 4 আৰু আৰ্টিকেল 124 ক্ল'জ 5 সুপ্ৰিম কোৰ্টৰ জাজৰ ৰিমুভেলৰ কথা কোৱা হয়, আৰু হাইকোৰ্টৰ জাজৰ ৰিমুভেলৰ কথা আৰ্টিকেল 217(1)(b) আৰু আৰ্টিকেল 218ত লিখা আছে, গম পাইছা? চ' সুপ্ৰিম কোৰ্টৰ জাজৰ কথা আৰ্টিকেল 124, 4, 5 এণ্ড হাইকোৰ্টৰ কথা 217 আৰু 218 আৰ্টিকেলত লিখা আছে ৰিমুভেলৰ কথা। আৰু এই বস্তুটো মনত ৰাখিবা, আৰু এটা ইম্পৰ্টেণ্ট বস্তু, এইবিলাক প্ৰিলিমছত ধুনীয়াকৈ উঠাই দিয়ে আৰু তাতে তোমালোকক কনফিউজ কৰি দিব। এটা টাৰ্ম মনত ৰাখিবা, দ্য টাৰ্ম ইম্পিচমেণ্ট ইজ নট ইউজ ইন দ্য কনষ্টিটিউশ্যন। চ' মনত ৰাখিবা ইম্পিচমেণ্ট বস্তুটো অনলি প্ৰেচিডেণ্টৰ কাৰণে ইউজ কৰা হয়, অনলি প্ৰেচিডেণ্ট, মহা অভিযোগ। ইম্পিচমেণ্ট শব্দটোৰ অৰ্থ কি? মহা অভিযোগ। সেই মহা অভিযোগ শব্দটো অনলি আমাৰ ক'ত ইউজ কৰা হয়? প্ৰেচিডেণ্টৰ ৰিমুভেলত ইউজ কৰা হয়। জাজৰ ৰিমুভেলত ইম্পিচমেণ্ট ৱাৰ্ডটো ইউজ কৰা নহয়। জাজৰ ৰিমুভেলত অনলি ৰিমুভেল ৱাৰ্ডটো সুপ্ৰিম কোৰ্টত মেনশ্যন আছে, কনষ্টিটিউশ্যনত মেনশ্যন আছে। চ' মনত ৰাখিবা, এইবোৰ ডাইৰেক্ট উঠাই দিব, ষ্টেটমেণ্টত উঠাই দিব, দ্য কনষ্টিটিউশ্যন মেনশ্যন দ্য ইম্পিচমেণ্ট অফ জাজ অফ সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট। চ' ইম্পিচমেণ্ট মেনশ্যন নাই, কি বুলি মেনশ্যন আছে? ৰিমুভেল বুলি মেনশ্যন আছে। এইটো এটা প্ৰিলিমছ পাৰ্চপেক্টিভত মই অলপ যাতে কনফিউজন নহয় তাৰ কাৰণে এটা ষ্টেটমেণ্ট উঠাই লৈ আহিছোঁ। আৰ্টিকেল 124(5) provides that the parliament may make law to regulate the procedure for the investigation of the charges against judge। চ' আৰ্টিকেল 124 ক্ল'জ 5ত লিখা আছে কোনো এজন জাজৰ ওপৰত যদি ৰিমুভেল বস্তুটো ষ্টাৰ্ট কৰা হয়, সেই ৰিমুভেলৰ ৰেগুলেশ্যনটো কেনেকৈ, তেখেতৰ ওপৰত কি চাৰ্জ লগোৱা আছে, সেই চাৰ্জটো ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টে এনেকুৱা কোনো ল' বনাই কিনে ৰেগুলেট কৰিব লাগে। চ' গোটেই পাৱাৰটো কাক দি দি আছে? জাজ ৰিমুভেলৰ পাৱাৰটো কাৰ ওচৰত দি আছে? পাৰ্লিয়ামেণ্টৰ ওচৰত দি আছে। পাৰ্লিয়ামেণ্টে এনেকুৱা ল' বনাব লাগে যিটো ল'ৰ আণ্ডাৰত জাজৰ ওপৰত যিখিনি চাৰ্জ লগাইছে সেই চাৰ্জখিনি ইনভেষ্টিগেশ্যন ভালকৈ হ'ব পাৰে। কোনটো আৰ্টিকেলত লিখা আছে? আৰ্টিকেল 124ত জাজৰ ৰিমুভেলৰ পাৱাৰটো পাৰ্লিয়ামেণ্টৰ ওচৰত দি আছে, আৰু সেইমতে পাৰ্লিয়ামেণ্টে এটা ল' বনায়। একৰ্ডিংলি পাৰ্লিয়ামেণ্ট এনেক্টেড দ্য জাজ ইনকুৱাৰী এক্ট 1968। আৰু পাৰ্লিয়ামেণ্টক যে ইণ্ডিয়ান কনষ্টিটিউশ্যনে পাৰ্লিয়ামেণ্টক যিটো পাৱাৰ দিছিল যে জাজৰ ৰিমুভেলৰ কাৰণে পাৰ্লিয়ামেণ্টে কি বনাব পাৰে? ল' বনাব পাৰে। আৰু সেইমতে পাৰ্লিয়ামেণ্টে 1960 বেছি দিন লেট নকৰি কিনে 1968তে পাৰ্লিয়ামেণ্টে এটা ল' বনায়, জাজ ইনকুৱাৰী এক্ট 1968,
which together with the judge inquiry rule deal with the entire procedure for the impeachment of judge. Judgeor removal or karone ei judge inquiry act aru judge inquiry rule kune banaisil parliament e banaise karon parliament ok ei authority to kune dise supreme court e dia nai ami dia nai parliament ok ei authority to amar holy book Indian constitution e provide korise by his article 124 clause 5 er under. So ete sam ki judgeor removal procedure to kenaka hoy moi procedure to dhuniya ki yate bujai di asu by picture or through the moi dhuniake bujai di asu. So yate olop dhuniake saba karon yar uporot prelims ot question ahibo. So judge removal basically kor para hoy. So first start hobo like resolution. So resolution keneka hoy, resolution mane ki je jajok janok ami remove koribo lage ei judge janok ami ki koribo lage resolution remove koribo lage ei removal or first keta ki start hoy resolution start hoy. So resolution to basically lok sabhar pora start hobo pare nohole kor pora start hobo pare rajya sabhar pora start hobo lage monot rakhiba judge removal or removal resolution to tekhatok de remove koribo lage ei removal resolution to lok sabhar pora start hobo pare can start likhiba can start from Lok Sabha or Rajya Sabha. So the Lok Sabhar pora start hoy তেতিয়া হলে সেই resolution যেটো তেখেতৰ ওপৰত চাৰ্জ লগোৱা হ'ব গোটেই বস্তুটো ড্ৰাফট কৰাৰ পিছত তাৰ তলত মিনিমাম 100 এমপিৰ কি লাগিব সাইন লাগিব কিমানজন এমপিৰ সাইন লাগিব কিমানজন এমপিয়ে মিনিমাম 100 জন এমপিৰ সাইন লাগিব ম্যাক্সিমাম যিমান ইচ্ছা কৰি থাকা মিনিমাম 100 এমপিৰ সাইন লৈ কেনে জাজৰ ৰিমুভেলৰ ৰিজল্যুশনটো তেখেতৰ ওপৰত চাৰ্জ লগাব পাৰিব আৰু যদি ৰাজ্য সভাৰ পৰা যদি ইচ্ছা কৰা হয় তেতিয়া হলে কিমানজন এমপিয়ে সাইন কৰিব লাগিব মিনিমাম 50 জন এমপিয়ে সাইন কৰি কেনে সেই ৰিজল্যুশনটো স্টাৰ্ট হ'ব লাগিব তেতিয়া সেই ৰিজল্যুশনটো কাৰ ওচৰত যাব সেই ৰিজল্যুশনটো কিয়াৰ ওচৰত সাবমিট কৰা হ'ব যদি লোকসভাৰ পৰা স্টাৰ্ট হয় তেতিয়া হলে কাৰ ওচৰত যাব স্পিকাৰৰ ওচৰত যাব কমছা স্পিকাৰৰ ওচৰত যাব তাৰ পিছত সেই বস্তুটো কাৰ যদি ৰাজ্যসভাৰ পৰা স্টাৰ্ট হয় তেতিয়া হলে সেই বস্তুটো কাৰ ওচৰত যাব চেয়াৰপাৰসন বা চেয়াৰমেনৰ ওচৰত যাব যোনজন বেসিক্যালি কোন হয় ভাইস প্ৰেসিডেন্ট অফ ইন্ডিয়া হয় সো স্পিকাৰে ইয়াতে কি কৰিব পাৰে স্পিকাৰৰ ওচৰত ইয়াতে অপচন আছে কি অপচন আছে স্পিকাৰে সেই বস্তুটো কি কৰিব পাৰে একসেপ্ট কৰিব পাৰে নহলে সেই বস্তুটো কি কৰিব পাৰে ৰিজেক্ট কৰিব পাৰে সিমিলাৰলি ইয়াতে যদি চেয়াৰপাৰসনৰ ওচৰত যায় তেতিয়া হলে তেখেতে একসেপ্ট কৰিব পাৰে নহলে তেখেতে এটো কি কৰিব পাৰে ৰিজেক্ট কৰিব পাৰে যদি তেখেতে একসেপ্ট কৰে যদি ইফ তেখেতে যদি একসেপ্ট কৰে একসেপ্ট কৰাৰ পিছত তেখেতে এটা কি বনাব ইনকোয়ারি কমিটি এটা বনাব আন্ডার জাজ ইনকোয়ারি এক্ট 1968 অর জাজ ইনকোয়ারি এক্ট মতে তেখেতে এটা ইনকোয়ারি কমিটি বনাব মনত ৰাখিবা তেখেতে এটা কি বনাব ইনকোয়ারি কমিটি বনাব আৰু সেই ইনকোয়ারি কমিটিটোত কিমানজন মেম্বাৰ থাকিব তিনিজনীয়া এটা এক্সপার্ট ইনকোয়ারি কমিটি বনাব সিমিলারলি ইয়াতে যদি তেখেতে একসেপ্ট কৰে ইয়াতো কি বনোৱা হ'ব ইনকোয়ারি কমিটি বনোৱা হ'ব তিনিজনীয়া ইনকোয়ারি কমিটি আৰু সেই তিনিজনীয়া ইনকোয়ারি কমিটিত আমি কোন কোন থাকিব চিফ জাস্টিস অফ ইন্ডিয়া থাকিব আৰু এজন কি থাকিব জাজ থাকিব আৰু এজন কি থাকিব জুডিশিয়াল এক্সপার্ট থাকিব কমছে এজন কি থাকিব এক্সপার্ট থাকিব সো এনেকা তিনিজনীয়া এটা কি বনোৱা হ'ব ইনকোয়ারি কমিটি বনোৱা হ'ব আৰু সেই ইনকোয়ারি কমিটিটোৱে সেই বস্তুটো জাজেস ইনকোয়ারি যেটো রুল আছে সেই রুলৰ মনত ৰাখিবা কোনটো আন্ডাৰত ইয়াতে এটা রুল আছে মনত ৰাখিবা জাজেস ইনকোয়ারি রুল সেই রুলৰ আন্ডাৰত সিহঁতে কি কৰিব ইনভেস্টিগেশন কৰিব আৰু ইনভেস্টিগেশন কৰাৰ পিছত সেই বস্তুটো আকৌ ক'ত দিয়া হ'ব ফৰ এক্সাম্পল বস্তুটো যদি লোকসভাৰ পৰা ষ্টাৰ্ট হৈছে আকৌ সেই বস্তুটো লোকসভাত যাব আৰু লোকসভাই সেই বস্তুটো কি কৰিব লাগিব 2/3 মেজৰিটিত পাস কৰিব লাগিব লোকসভা কি কৰিব লাগে সৰি লোকসভাত ষ্টাৰ্ট হৈছে না সেই বস্তুটো ক'ত যাব লোকসভাত যাব লোকসভা কি কৰিব লাগিব পাস কৰিব লাগে পাস বাই 2/3 মেজৰিটি 2/3 মেজৰিটি মানে যিমান মানুহ সিটিং আছে সিটিং হে সিটিংৰ 2/3 মেজৰিটি হ'ব লাগিব সিটিং প্লাস ভোটিংৰ 2/3 মানে এটো কি বুলি কোৱা হয় স্পেশাল মেজৰিটি মানে 3/2 2/2 কি কৰিব লাগে সাপোৰ্ট কৰিব লাগিব ভোট দিব লাগিব তেতিয়া লোকসভাৰ পৰা পাস হ'ব লোকসভাৰ পৰা পাস হোৱাৰ পিছত ৰাজ্যসভাত যাব সিমিলাৰলি ৰাজ্যসভাত সেই বস্তুটো স্পেশাল মেজৰিটিত পাস হ'ব তাৰ পিছত সেই বস্তুটো কাৰ ওচৰত যাব প্ৰেসিডেন্টৰ ওচৰত যাব আৰু প্ৰেসিডেন্টে যেতিয়া এই বস্তুটো সাইন দি দিব এসেন দি দিব তেতিয়া হলে সেই জাজৰ কি হৈ যাব ৰিমুভেল হ'ব তেতিয়া সেই জাজৰ কি হ'ব ৰিমুভেল সো এটা প্ৰসেস দেখিছানো কিমান এটা লেন্দিয়েষ্ট লংগেষ্ট প্ৰসেস হয় একদম ৰিজল্যুশনৰ পৰা আৰম্ভ কৰি সিমিলাৰলি ৰাজ্যসভাটো এনেকা হয় সেই ইনকোয়ারি কমিটি ইনভেস্টিগেশন কৰাৰ পিছত আকৌ ৰাজ্যসভাত যাব ৰাজ্যসভাত স্পেশাল মেজৰিটিত পাস হ'ব তাৰ পিছত ৰাজ্যসভাৰ পৰা লোকসভাত যাব স্পেশাল মেজৰিটিত পাস হ'ব তাৰ পিছত দুইটা হাউসত যেতিয়া পাস হোৱাৰ পিছত প্ৰেসিডেন্টৰ ওচৰত যাব আৰু প্ৰেসিডেন্টে কি এসেন কৰি কেনে তেখেতৰ জাজৰ ৰিমুভ কৰি দিব সো প্ৰসেসটো দেখা পাইছনে এটা লেন্দিয়েষ্ট বা লংগেষ্ট প্ৰসেস হয় সো এনেকা এটা প্ৰসিডিউৰত হ'ব পাৰে যদি লোকসভাৰ পৰা ষ্টাৰ্ট হয় যদি ৰাজ্যসভাৰ পৰা ষ্টাৰ্ট হয় এই প্ৰসিডিউৰত হ'ব বুজিছো বাট প্ৰসেসটো আমি কি দেখা পাইছো এটা লেন্দিয়েষ্ট বা লংগেষ্ট প্ৰসেস দেখা পাইছো সেই কাৰণে আজিলৈকে কোনো জাজৰ ৰিমুভেল হোৱা নাই হোপ ফৰ দা বেষ্ট এইবাৰ কিবা এটা আমি এক্সেপশনাল ৰিজাল্ট দেখিব পাৰো কাৰণ দুই তিনিজন জাজৰ ওপৰত আমি দেখা পাইছিলো কি চলি আছে ইমপিচমেন্ট চলি আছে মনত ৰাখিবা তিনিজন জাজৰ অলৰেডি আমি তিনিজন জাজৰ ওপৰতে আমি কাৰেন্ট এফেয়াৰ্স ক্লাছত ডিসকাস কৰিছো সো নেক্সট টপিক টু চাও আমি ইন্দিৰা গান্ধী প্ৰাইজ
ফৰ পিচ ইন্দিৰা গান্ধী সেই শান্তিৰ বঁটা ইন্দিৰা গান্ধী সো এইবাৰ কোনে পাইছে মোজাম্বিকান ৰাইট এক্টিভিষ্ট গেট ইন্দিৰা গান্ধী পিচ প্ৰাইজ সো ইম্পৰ্টেণ্ট হয় প্ৰিলিমছ পাৰ্সপেক্টিভ বহুত ইম্পৰ্টেণ্ট হয় সো আমাৰ সিলেবাসৰ প্ৰিলিমছ পাৰ্সপেক্টিভ বেছি ইম্পৰ্টেণ্ট হয় প্ৰিলিমছতে আহিব হোৱাট ইজ দ্য নিউজ মোজাম্বিকান ৰাইট এক্টিভিষ্ট হিউমেটেৰিয়ান গ্ৰেকা মাখেল has been selected for the Indira Gandhi Peace Prize for Peace Disarmament and Development for 2025. The Indira Gandhi Memorial Trust announced on Tuesday. So, it could announce kare Indira Gandhi Memorial Trust announce kare. Ebila bostu prelims to uthabo. The decision was taken by an international jury chaired by former National Security Advisor Shiv Shankar Menon. Itu naam monot rakhba prelims sector important hoy. So yate international jury eta bonwa hoy. He jury to ki kore manodon junjon nominee dia hoy. Jak select kora hoy award or karone heto decide kore. Aru he committee to kune ibar share kori ase. Former amar junjon NSA National Security Advisor Shiv Shankar Menon he tekhato ki kore mane recommend kore. Budhisa tekhator naam to recommend kore. Select kora hoy. So yate eta question moi tomalokor uttorot pelai di aso. Bortoman National Security Advisor India kun hoy. Comment section ot donabason bortoman NSA কোন হয় আমাৰ ইন্ডিয়াৰ সো ফাৰ্মাৰ কোন আছিল শিৱ শংকৰ মেনন তেখেতে ইন্দিৰা গান্ধী প্ৰাইজ ফৰ পিছৰ কাৰণে গ্ৰেকা মাকেলৰ নামটো তেখেতে নমিনেট কৰে সো MS মাকেল was chosen for her path-breaking work in the fields of education, health, nutrition, economic empowerment and humanitarian action carried out under the difficult circumstances, the trust said in statement. So তেখেতৰ এই যেটো যে যোনজন মানুহ আছে কোন নাম গ্ৰেকা মাকেল সো গ্ৰেকা মাকেলৰ বেসিক্যালি তেখেতৰ কিয়ৰ কাৰণে ফেমাস তেখেতে এডুকেশ্যন হেল্থ নিউট্ৰিশ্যন ইকোনমিক এম্পাৱাৰমেণ্ট হিউমেটেৰিয়ান একশ্যন এইবিলাকৰ ওপৰত বহুতখিনি কাম কৰিছিল সেই মোজাম্বিকাত বহুত কাম কৰিছিল সেই কাৰণে তেখেতৰ এই এফৰ্টৰ কাৰণে ইন্দিৰা গান্ধী প্ৰাইজ ফৰ পিচ তেখেতকে এইবাৰ নাম সিলেক্ট কৰা হৈ আছে So Indira Gandhi Prize for Peace jodi sab ki ase the award carries a cash prize of 1 crore 1 crore rupees diabo cash prize a citation with a trophy citation eta memento diabo aru eta trophy diabo origin kite ase the instituted in 1986 ot ei Indira Gandhi Memorial Trust he Indira Gandhi Prize for Peace bostu to start kore the instituted in 1986 by the Indira Gandhi Memorial Trust in memory of Indira Gandhi former Prime Minister of India so Indira Gandhi memory ami Indira Gandhi Memorial Trust 1986 ot a award to start kore aim ke asil honor the contribution to peace disarmament development fostering global harmony scientific progress and human betterment or upor jodi konobai kaam kori ase hei manuhok ki korabo hei peace prize to dia hoy recipient of 2020 or 2024 ot kune paise so 2025 ot ami dekha paisu kune pai ase 2025 ot kune pai ase Greka Michael Mozambican ejon activist aru 2024 ot kune paisil Michael Bachelet former children president and UN High Commissioner for Human Rights for championing gender equality democracy and human rights globally so notable past recipients is agot kune paisil Michael Garbacho 1986 of बहुत important एदन एक्टिविटिस्ट है UNICEF पाइसे 1989 एटा ऑर्गेनाइजेशन है यूनाइटेड नेशन जे जिमी कार्टरे पाइसे 1997 एंजेला मार्केले पाइसे 2013 आमार इसरो इंडियन स्पेस रिसर्च ऑर्गेनाइजेशन 2014 पाइसे बाय द साइंटिफिक डेवलपमेंट कारण सो एखिनि बहुत इम्पोर्टेन्ट है सो याते মই প্ৰিলিমছ পার্সপেক্টিভ এটা প্র্যাকটিস কোয়েশ্চন লৈ আইছো সো এইটো প্র্যাকটিস কোয়েশ্চন কিহৰ কাৰণে ইম্পৰ্টেন্ট এইটো UPSC কোয়েশ্চন অলৰেডি খুদিছে এইটো UPSC PY কি হয় সো সেই কোয়েশ্চনটো মই কিহৰ ওপৰত আনিছো গান্ধী পিস প্ৰাইজৰ ওপৰত আনিছো সো ইয়াতে ষ্টুডেন্টক মই এটা বস্তু বুজাই দি আছো সো এই বস্তুটোৰ ওপৰত কেতিয়াও ডাউট নহবা ইন্দিৰা গান্ধী প্ৰাইজ ফৰ পিস আৰু গান্ধী পিস প্ৰাইজ বস্তুটো ডিফাৰেন্ট হয় গান্ধী তো মহাত্মা গান্ধীৰ আমাৰ বাপুজি মহাত্মা গান্ধীৰ অনাৰত সেই গান্ধী পিস প্ৰাইজ দিয়া হয় আৰু ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ ইন্দিৰা গান্ধীৰ অনাৰত কি কৰা হয় ইন্দিৰা গান্ধী প্ৰাইজ ফৰ পিস দিয়া সো দুইটা কমপ্লিট ডিফাৰেন্ট এৱাৰ্ড হয় আৰু ইয়াতে মই গান্ধী পিস প্ৰাইজৰ ওপৰত এই প্ৰিলিমছ প্ৰ্যাকটিস কোয়েশ্চনটো লৈ আছো সো এইটো কোনে এই তাতে যে সিলেকশন কমিটি এটা বনোৱা হয় গান্ধী পিস প্ৰাইজ সেই সিলেকশন কমিটিটোত কোন আছে সো স্টেটমেন্ট ওয়ান অফ দিছো প্রেসিডেন্ট অফ ইন্ডিয়া প্ৰাইম মিনিষ্টাৰ অফ ইন্ডিয়া চিফ জাস্টিস অফ ইন্ডিয়া and the leader of opposition in the Lok Sabha so yate চাৰিটা statement disu select the correct answer so এইটো তোমালোকে নিজে অলপ এনালাইজ কৰা নিজে অলপ চেক কৰিবা অলপ বিচাৰি লবা বিচাৰি কিনে যদি আনসাৰটো ভালকে দিব পাৰা দেন কমেন্ট সেকশনত আনসাৰটো জনাবা so এইটো অলপ নিজে ৰিসাৰ্চ কৰিবা তোমালোকৰ কাৰণে এইটো অপচন এৰি দিছো গম পাইছা গান্ধী পিস প্ৰাইজটো নিজে অলপ চাবা কোন থাকে এইবাৰ কাক দিয়া হৈছে যোৱাবাৰ কাক দিয়া হৈছে so আমি যেনেকৈ ইন্দিৰা গান্ধী প্ৰাইজ ফৰ পিস চালো so তোমালোকে নিজে গান্ধী পিস প্ৰাইজটো এইবাৰ চাবা গম পাইছা so আজিলৈকে ইমানে থাকক আকালি আকৌ কেইটামান ইম্পৰ্টেন্ট টপিক যিবিলাক আমাৰ আপকামিং প্ৰিলিমছ আৰু মেইনছৰ কাৰণে ভেৰি ইম্পৰ্টেন্ট হ'ব সেই টপিক কেইটালৈকে অহাকালি আকৌ লগ পাম আজিলৈকে ইমানেই থাকক ধন্যবাদ থ্যাংক ইউ এভৰিৱান